নিশ্চয়কৈ তিনিদিনীয়া কাৰ্যসূচীয়ে তিৱা মহোৎসৱ মৰিগাঁৱত অনুষ্ঠিত হৈছিল। আজি তৃতীয় দিনৰ যি সাংস্কৃতিক শোভাযাত্ৰা, সাংস্কৃতিক শোভাযাত্ৰা ইতিমধ্যে চহৰৰ বিভিন্ন ঠাই পৰিভ্ৰমণ কৰিছে। আমাৰ এই যি উদ্যোক্তাসকল আমাৰ লগত উপস্থিত আছে, তেখেতসকলৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিম। তাৰ লগে লগে আমি দৃশ্যসমূহ দেখাই যাবলৈ চেষ্টা কৰিছোঁ। আমাৰ তিৱা স্বাস্থ্য পৰিষদৰ কাৰ্যবাহী সদস্য খগেন বৰদলৈ আমাৰ লগত আছে, তেখেতৰ পৰা জানিম কেনেকুৱা দাদা। আজি সঁচাকৈয়ে বৰ আনন্দিত হৈছোঁ আৰু পাৰ ভঙা উৎসাহ দেখিবলৈ পাইছে নহয়। আজি তিৱা স্বায়ত্ব পৰিষদৰ উদ্যোগত তিনিদিনীয়া কাৰ্যসূচীৰে তিৱা সাংস্কৃতিক মহোৎসৱ আয়োজন কৰি সঁচাকৈ নিজকে কৃতাৰ্থ যেন অনুভৱ হৈছে। এইকাৰণে যে মানে ইয়াত জাতি জনগোষ্ঠীৰ সকলো ধৰ্মাৱলম্বী লোকে এনেধৰণে অংশগ্ৰহণ কৰিছে, সঁচাকৈ মৰিগাঁওখনৰ গোটেই ৰঙেৰে উপচি পৰিছে। গতিকে এই অনুষ্ঠানৰ জৰিয়তে সকলোৱে সমন্বয় সম্প্ৰীতি অটুট ৰাখি অন্ততঃ মৰিগাঁও সমাজ ব্যৱস্থাত সকলো ক্ষেত্ৰতে এয়া উত্তৰণ হ'ব বুলি পেলাই আমি অনুভৱ কৰিছোঁ। পৰৱৰ্তী কাৰ্যসূচী আৰু কি কি আছে, কোন কোন আহিব মুকলি সভাত? পৰৱৰ্তী কাৰ্যসূচী বুলি ক'বলৈ যাওঁতে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মা ছাৰ ডাঙৰীয়া 1 বজাত উপস্থিত হ'ব আৰু ইয়ালৈ আমি আমন্ত্ৰণ জনাইছোঁ অসমৰ যিমানখিনি ছিক্স শ্বিডুল নন ছিক্স শ্বিডুল যিবোৰ কাউঞ্চিল আছে, কাউঞ্চিলৰ মুৰব্বীসকলক ইয়ালৈ আমন্ত্ৰণ জনাইছোঁ। ইতিমধ্যে সকলোৱে কথা দিছে আৰু সকলো কাউন্সিলৰ মুৰব্বীসকলে ইয়াত উপস্থিত থাকি আমাৰ সভাখন সুস্থ বৃদ্ধি কৰিব বুলি আমি আশা কৰিছোঁ। শিক্ষাবৰ্ষ আৰম্ভ হ'ব অহাকালিৰ পৰা, আপোনালোকৰ তিৱা ভাষাকো আচলতে প্ৰাথমিক পৰ্যায়ত তিৱা ভাষা শিক্ষা দিয়াৰ কথা ইতিমধ্যে চৰকাৰে ঘোষণা কৰিছে, কি ক'ব? এই ক্ষেত্ৰত সঁচাই ভাল লাগিছে। আমাৰ আজি চাৰিদিনৰ আগত গভৰ্ণৰ চহী হৈছে আমাৰ ভাষাটো মানে ইয়াক মিডিয়াম কৰা হ'ব বুলি। গতিকে এই ক্ষেত্ৰত আমি ইয়াক য'ত য'ত যি ধৰণকে কাৰ্যকৰীকৰণ কৰা হ'ব সেইভাৱে আমি শিক্ষাবৰ্ষটো আমি আগুৱাই নিব বিচাৰিছোঁ। কিন্তু গভৰ্ণমেণ্টে এনেধৰণৰ এই সময়ত যে যিটো মানে পদক্ষেপ ল'লে সঁচাকৈ অসম চৰকাৰক ধন্যবাদ দিবলৈ, লগতে অত্যন্ত ধন্যবাদ দিব লাগিব আমাৰ অসমৰ মাননীয় জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰ ডাঙৰীয়া। নিশ্চয়কৈ এনেদৰে আচলতে যি সাংস্কৃতিক শোভাযাত্ৰা, এই সাংস্কৃতিক শোভাযাত্ৰা ইতিমধ্যে চলি আছে চহৰখনৰ বিভিন্ন ঠাই পৰিভ্ৰমণ কৰি এতিয়া এই আচলতে যি সাংস্কৃতিক শোভাযাত্ৰা সেই শোভাযাত্ৰা চলাই নিয়া দেখিবলৈ পাইছোঁ আৰু আমি দৃশ্য দেখাবলৈ আহিছোঁ। আচলতে তিৱা যি জনগোষ্ঠীয় যিসকল তেখেতসকলৰ সংস্কৃতিসমূহ আচলতে ইয়াত প্ৰদৰ্শিত হৈছে আৰু মৰিগাঁও জিলাকে ধৰি মৰিগাঁওসমূহৰ বিভিন্ন জিলাৰ পৰা আচলতে তিৱা জনগোষ্ঠীয় লোকসকল ইয়াত উপস্থিত হৈছেহি আৰু এনেদৰে যি তিৱা জনগোষ্ঠীয় যি নৃত্য বা যি নৃত্য গীত তেখেতসকলে পৰিৱেশন কৰিছে, আমি তেখেতসকলৰ লগত কথা দিলোঁ, কেনেকৈ আহিছে অংশগ্ৰহণ কৰা দেখিবলৈ পাইছোঁ আৰু এনেদৰে যি তিৱা জনগোষ্ঠীৰ যি স্বকীয়তা বজাই ৰাখিবলৈ চেষ্টা কৰিছে এইসকল লোকে, অকল তিৱা বুলিয়ে নহয় বিভিন্ন সম্প্ৰদায়ৰ যি সাংস্কৃতিক দল, এই সাংস্কৃতিক দলসমূহ ইয়াত অংশগ্ৰহণ কৰিছে আৰু এক উদুলি মুদুলি পৰিৱেশৰ সৃষ্টি হৈছে মৰিগাঁও চহৰত আৰু এনেদৰে এই নেপালীকে ধৰি যিসকল মধ্য অসমৰ লোক তেখেতসকলে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু এনেদৰে এই যি তিৱা মহোৎসৱৰ যি সাংস্কৃতিক শোভাযাত্ৰা, এই সাংস্কৃতিক শোভাযাত্ৰা চলি আছে আৰু পৰৱৰ্তী সময়ত যি মুকলি সভা, সেই মুকলি সভাত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অংশগ্ৰহণ কৰিবলৈ আমাক জনাইছে আৰু এনেদৰে সাংস্কৃতিক শোভাযাত্ৰা Oh,
তালে নাযাওঁ। লাগিলে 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 মাইছ মাইছ।